হেল্ল' গাইজকাম টু চেনেল ফৰ ইউ প্ৰেছ দাচন ফাৰ্ষ্ট কুৱেশ্যন হু হেড ডিজাইন দ্য পাইক চিষ্টেম ইন আহোম কিংডম আহোম ৰাজ্যত পাইক প্ৰণালী কোনে ডিজাইন কৰিছিল ইয়াৰ শুদ্ধ এন্সাৰটো হৈছে অপশ্যন এ মোমাই তামুলী বৰবৰুৱা আৰু মোমাই তামুলী বৰবৰুৱা কোন আছিলে লাচিত বৰফুকনৰ পিতৃ আছিলে আৰু এই পাইক ছিষ্টেম কোনজন আহোম ৰোজাদিনত ইণ্ট্ৰডিউচ কৰা হৈছিলে এই কুৱেশ্যনটো কেতিয়াবাহে তেতিয়া এন্সাৰটো হ'ব জয়ধ সিংহ মোমাই তামলী বৰবৰুৱাই সেই সময়ৰ আহোম ৰজা জয়ধ সিংহৰ দিনত পাইক ছিষ্টেম ইণ্ট্ৰডিউছ কৰিছিলে নেক্সট কুৱেশ্যন শ্ৰীমন্ত শংকৰদেৱ ডাইড ইন দ্য ইয়েৰ ডেছ ডেছ চনত শ্ৰীমন্ত শংকৰদেৱৰ মৃত্যু হয় ইয়াৰ শুদ্ধাঞ্চাটো হৈছে অপশ্য়ন বি ফিফটিন হাণ্ড্ৰেড ছিক্সটি এইট আৰু তেওঁৰ কোন ঠাইত মৃত্যু হৈছিলে কোচবিহাৰত মৃত্যু হৈছিলে আৰু শ্ৰীমন্ত শংকৰদেৱৰ জন্ম কেতিয়া হৈছিলে ফ'ৰ্টিন হাণ্ড্ৰেড ফ'ৰ্টি নাইন চনত এই কুৱেশ্যনটো মনত ৰাখিব যে তেওঁৰ জন্ম হৈছিলে ফ'ৰ্টিন হাণ্ড্ৰেড ফ'ৰ্টি নাইন চনত এই কুৱেশ্যনটো বহুবাৰ এক্সামত আহিছে আৰু শংকৰদেৱ আৰু মাধৱদেৱৰ লগত ৰিলেটেড আপোনাক যদি কুৱেশ্যন লাগে এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত এটা ভিডিঅ' দি আছে তাৰপৰা আপোনালোকে গোটেইখিনি কুৱেশ্যন চাব পাৰিব নেক্সট কুৱেশ্যন হু হেড লীড দ্য মোগল আৰ্মি ইন দ্য বেটেল অফ চৰাইঘাট শৰাইঘাটৰ যুদ্ধত মোগল সেনাক কোনে নেতৃত্ব দিছিল ইয়াৰে শুদ্ধ এঞ্চাৰটো হৈছে অপশ্যন বি ৰাম সিং ওৱান আৰু শৰাইঘাট যুদ্ধত আহোম সেনাক কোনে নেতৃত্ব দিছিল তেতিয়া আঞ্চাৰটো হ'ব লাচিত বৰফুকন আৰু এই যুদ্ধ কেতিয়া হৈছিলে ছিক্সটিন হাণ্ড্ৰেড ছেভেণ্টি ওৱান এডিত এই যুদ্ধ হৈছিলে আৰু এই যুদ্ধত আহোম সেনাই জয়লাভ কৰিছিলে নেক্সট কুৱেশ্যন দ্য বেটেল অৱ ইটাকুলী ৱাজ ফৰ্ড ইন দ্য ইয়াৰ ডেছ চনত ইটাকুলিৰ যুদ্ধ সংঘটিত হৈছিল ইয়াৰ শুদ্ধানচাৰটো হৈছে অপশ্যন ডি ছিক্সটিন এইটি টু চনত আৰু এই যুদ্ধখন আছিলে আহোম আৰু মোগলৰ শেষ যুদ্ধ নেক্সট কুৱেশ্যন ইন হুইটছ চিয়াৰ সত্ৰীয়া ইজ ৰিকগনাইজ এজ ক্লাছিকেল ডান্স বাই সংগীত নাটক একাডেমী অৱ ইণ্ডিয়া কোন চনত সত্ৰীয়াক ভাৰতৰ সংগীত নাটক একাডেমীয়ে শাস্ত্ৰীয় নৃত্য হিচাপে স্বীকৃতি দিয়ে ইয়াৰ শুদ্ধাঞ্চটো হৈছে অপশ্যন বি টু থাউজেণ্ড নেক্সট কুৱেশ্যন হু আজ দ্য ফাৰ্ষ্ট এছামিছ টু গেট দ্য অৰ্জুন এৱাৰ্ড অৰ্জুন বঁটা লাভ কৰা প্ৰথমজন অসমীয়া কোন আছিল ইয়াৰ শুদ্ধাঞ্চাটো হৈছে অপশ্যন চি ভোগেশ্বৰ বৰুৱা সেইকাৰণে প্ৰতি বছৰে তেওঁৰ জন্মদিন উপলক্ষে তিনি ছেপ্টেম্বৰৰ দিনা অভিৰুচি স্পৰ্টছ ডে পালন কৰা হয় নেক্সট কুৱেশ্যন এইন হুইটছিয়াৰ ভাৰত ৰত্ন এৱৰ্ড ৱাজ গিভেণ্টটো গোপীনাথ বৰদলৈ পোষ্টাম আছিলী কোন বছৰত গোপীনাথ বৰদলৈক মৰণোত্তৰভাৱে ভাৰত ৰত্ন বঁটা প্ৰদান কৰা হৈছিল ইয়াৰে শুদ্ধাঞ্চাৰটো হৈছে অপশ্যন বি নাইণ্টিন নাইণ্টি নাইন চনত আৰু অসমৰ আৰু এজন ব্যক্তিক এই বঁটা প্ৰদান কৰা হৈছিলে সেইজন হৈছে ডক্টৰ ভূপেন হাজৰিকা তেওঁক টু থাউজেণ্ড নাইনটিন চনত পষ্ট থামাছলৈ এই বঁটা প্ৰদান কৰা হৈছিলে আৰু ভাৰতৰত্ন অসমৰ পৰা এতিয়ালৈকে দুজন ব্যক্তিয়েহে লাভ কৰিছে এই বঁটা এজন হৈছে গোপীনাথ বৰদলৈ আৰু দুই নম্বৰতে হৈছে ডক্টৰ ভূপেন হাজৰিকা আৰু এটা বছৰত এই ভাৰতৰত্ন বঁটা মেক্সিমাম তিনিজন ব্যক্তিকহে দিব পাৰে নেক্সট কুৱেশ্যন হু ৱাজ দ্য ফাৰ্ষ্ট ইলেকশ্যন কমিশ্যনাৰ অৱ ইণ্ডিয়া ফ্ৰম আছাম অসমৰ পৰা ভাৰতৰ প্ৰথম নিৰ্বাচন আয়ুক্ত কোন আছিল ইয়াৰে শুদ্ধাঞ্চাটো হৈছে অপশ্যন বি হৰিশংকৰ ব্ৰহ্ম আৰু তেওঁ টু থাউজেণ্ড ফিফটিন চনত ভাৰতৰ চীফ ইলেকশ্যন কমিশ্যনাৰ আছিলে আৰু এতিয়া বৰ্তমানৰ চিফ ইলেকশ্যন কমিশ্যনাৰ হৈছে সুশীল চন্দ্ৰ নেক্সট কুৱেশ্যন হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান গৱৰ্ণৰ অৱ আছাম অসমৰ প্ৰথম ভাৰতীয় ৰাজ্যপাল কোন আছিল ইয়াৰে শুদ্ধ আঞ্চাৰটো হৈছে অপশ্যন ডি মহম্মদ ছালেহ আকবৰ হায়দাৰী নেক্সট কুৱেশ্যন হু ৱাজ দ্য ফাৰ্ষ্ট আছামিজ গৱৰ্ণৰ অফ এন ইণ্ডিয়ান ষ্টেট ভাৰতীয় ৰাজ্য এখনৰ প্ৰথমগৰাকী অসমীয়া ৰাজ্যপাল কোন আছিল ইয়াৰে শুদ্ধ আঞ্চাৰটো হৈছে অপশ্যন ডি বিষ্ণুৰাম মেধি তেওঁ মাদ্ৰাছৰ গৱৰ্ণৰ আছিলে নেক্সট কুৱেশ্যন হু আজ দ্য ফাৰ্ষ্ট এছামিছ এক্ট্ৰেছ টুইন নেশ্যনেল এৱাৰ্ড আণ্ডাৰ দ্য বেষ্ট এক্ট্ৰেছ কেটেগৰী শ্ৰেষ্ঠ অভিনেত্ৰীৰ শ্ৰেণীৰ অধীনত ৰাষ্ট্ৰীয় বঁটা লাভ কৰা প্ৰথমগৰাকী অসমীয়া অভিনেত্ৰী কোন আছিল ইয়াৰ শুদ্ধাঞ্চাৰটো হৈছে অপশ্যন ডি মলয়া গোস্বামী নেক্সট কুৱেশ্যন মলায়া গোস্বামী উইণ্ডছ দ্য নেশ্যনেল ফিল্ম এৱাৰ্ড ফৰ বেষ্ট এক্ট্ৰেছ ইন দ্য আছামিজ ফিল্ম ডেছ মলায়া গোস্বামীয়ে ডেছ নামৰ চলচ্চিত্ৰখনৰ বাবে শ্ৰেষ্ঠ অভিনেত্ৰীৰ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা লাভ কৰে ইয়াৰ শুদ্ধঞ্চটো হৈছে অপশ্যন চি ফিৰিঙটি আৰু এইখন কোনে ডাইৰেক্ট কৰিছিলে জানু বৰুৱাই আৰু কিমান চনত এইখন ৰিলিজ কৰা হৈছিলে নাইনটিন নাইণ্টি টু চনত নেক্সট কুৱেশ্যন হু ইজ অলছ' ন'ন এজ দ্য লায়ন মেন অৱ আছাম কাক অসমৰ সিংহ পুৰুষ বুলিও জনা যায় ইয়াৰে শুদ্ধানচাৰটো হৈছে অপশ্যন ডি ৰাধা গোবিন্দ বৰুৱা আৰু তেওঁৰ নামত এখন গুৱাহাটীত ৰাধা গোবিন্দ বৰুৱা নামৰ কলেজো আছে নেক্সট কুৱেশ্যন হুইচ প্লেচ ইজ ৱেল নৌন ফৰ ইটছ বেল মেটেল ক্ৰাফ্ট কোনখন ঠাই ইয়াৰ বেল ধাতুৰ শিল্পৰ বাবে সুপৰিচিত ইয়াৰে শুদ্ধাঞ্চাৰটো হৈছে অপশ্যন চি সৰ্থেবাৰী নেক্সট কুৱেশ্যন ছয়দ আব্দুল মালিক অ'ন দ্য সাহিত্য একাডেমী এৱাৰ্ড ইন নাইনটিন ছেভেণ্টি টু ফৰ হুইচ ওৱান নভেল কোনখন উপন্যাসৰ বাবে ছয়দ আব্দুল মালিকে ঊনৈছশ বাসত্তৰ চনত সাহিত্য একাডেমী বঁটা লাভ কৰিছিল ইয়াৰ শুদ্ধ এন্সাৰটো হৈছে অপশ্যন ডি অঘৰি আত্মাৰ কাহিনী নেক্সট কুৱেশ্যন হুই ইজ অলছো ন'ন এজ দ্য লুইড কোঁৱৰ অৱ আছাম কাৰ অসমৰ লুই কোঁৱৰ বুলিও জনা যায় ইয়াৰে শুদ্ধ এন্সাৰটো হৈছে অপশ্যন এ ৰুদ্ৰ বৰুৱা নেক্সট কুৱেশ্যন দ্য ফাৰ্ষ্ট ছেশ্বন অৱ দ্য আছাম এচেম্বলি ৱাজ হেল্ড ইন অসম বিধানসভাৰ প্ৰথম অধিৱেশন দেশ চনত অনুষ্ঠিত হৈছিল ইয়াৰে শুদ্ধ এন্সাৰটো হৈছে অপশ্যন বি ছেভেন্থ এপ্ৰিল নাইনটিন থাৰ্টি চেভেন নেক্সট কুৱেশ্যন হু ৱাজ দ্য ফাৰ্ষ্ট স্পীকাৰ অৱ দ্য আছাম এচেম্বলি অসম বিধানসভাৰ প্ৰথম অধ্যক্ষ কোন আছিল ইয়াৰে শুদ্ধ এন্সাৰটো হৈছে অপশ্যন এ বাবু বসন্ত কুমাৰ দাস নেক্সট কুৱেশ্যন হুইচ ৱান ৱাজ দ্য ফাৰ্ষ্ট কেপিটেল অৱ দ্য চুতীয়া কিংডম চুতীয়া সাম্ৰাজ্যৰ প্ৰথম ৰাজধানী কোনখন আছিল ইয়াৰে শুদ্ধ এন্সাৰটো হৈছে অপশ্যন ডি স্বৰ্ণগিৰি আৰু চুতীয়া কিংডমৰ প্ৰথম ৰজা কোন আছিলে বীৰপল নেক্সট কুৱেশ্যন দ্য ফাৰ্ষ্ট ৰে'লৱে লাইন ইন এছাম ৱাজ এষ্টাব্লিছ ইন দ্য ইয়াৰ ডেছ চনত অসমত প্ৰথম ৰে'লপথ স্থাপন কৰা হৈছিল ইয়াৰ শুদ্ধ ইঞ্চাৰটো হৈছে অপশ্যন চি এইটিন এইট্টি ওৱান ছ' এইখিনি আছিলে আজি ভিডিঅ'টো গুৰুত্বপূৰ্ণ কুৱেশ্যনখিনি যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰি দিব লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব আজিলৈকে এইখিনি আকৌ এটা নতুন কথা লগ পাম ধন্যবাদ